অকল প্ৰায় 9-10 দিনমান হ'ল তোমালোকক ভিডিঅ' দিব পৰা নাই। আজি এটা অন্য ভিডিঅ'লৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালেই আছে। আজি ভিডিঅ'টো কেনেধৰণৰ হ'ব তোমালোকে টাইটেল আৰু থাম্বনেইল দেখি গম পাইছা। চ' তেনেহ'লে বেছি দেৰি নকৰি ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ, যদি তোমালোকে ভিডিঅ'টো চাই ভাল পোৱা প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো যদি তোমালোকে নতুনকৈ চাইছা ছাবস্ক্ৰাইব কৰি দিবা। লগতে নটিফিকেশ্যন বেল আইকনটো মানে কিনাৰ যিটো ঘণ্টা বটন আছে সেইটো দবাই দিবা যাতে অন্য ভিডিঅ'বিলাক পায়। তেনেহ'লে ব'লা বেছি দিন নকৰি ভিডিঅ'টো আৰম্ভ। আপোনালোকেতো টাইটেল আৰু থাম্বনেইল দেখি গম পালেই আজি ভিডিঅ'টোৰ কাৰণে এইটো লৈছোঁ। অকল এটাহে লৈছোঁ, এগ ইয়াক ধুনীয়াকৈ কাটি ল'ম। কাটি ল'বলৈ মোৰ ডেঞ্জাৰ কটাৰীটো নাই, আজি এইটো লৈছোঁ। ইয়াক ধুনীয়াকৈ এনেদৰে আপোনালোকে ফুল বইল কৰি ল'ব, হাফ বইল নকৰিব বস্তুটো, কণীটো এনেদৰে। এইটো ইয়াত এতিয়া মই থৈছোঁ। এইটো এটা অকণমান দি পিছতে দৰকাৰ হ'ব, কেনেকৈ কোনটো টাইমত দৰকাৰ হয় চাই থাকক আপোনালোকে ভিডিঅ'টো। এই বস্তুটো আপোনালোকে একটু ধুনীয়াকৈ মিহি কৰি দিব, ধুনীয়াকৈ মিহি কৰি দিব। তাৰপৰা লৈছোঁ মই আজি ভিডিঅ'টোৰ কাৰণে এইখিনি লৈছোঁ ময়দা, ইমানখিনি মই সোৱাদ অনুসৰি লৈছোঁ। এইখিনি ময়দা ইয়াত দি দিলোঁ। তাৰপৰা লৈছোঁ এইটো সোৱাদ অনুসৰি বেচন পৰিমাণ অনুসৰি। তাৰপৰা লৈছোঁ পিঁয়াজ, পিঁয়াজটো এনেদৰে কাটি ল'ব আপোনালোকে। মই সৰহকৈ লৈছোঁ, এটা লৈছোঁ পিঁয়াজখিনি। আৰু মইতো যিহেতু জ্বলা ভাল পাওঁ, এইফালে কেঁচা জলকীয়া অলপমান সোৱাদ অনুসৰি নিমখ লৈ লৈছোঁ অলপ। তাৰপিছত আৰু অলপ জ্বলা হ'বৰ কাৰণে ৰেড চিলি, ৰেড চিলি দি দিলোঁ। প্ৰথমতে ধুনীয়াকৈ এনেদৰে মিহল কৰি ল'ব গোটেইখিনি। এইখিনি চাওক কি ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ, কিমান ধুনীয়া কালাৰ এটা উঠি গৈছে। ভালদৰে মিক্স কৰি ল'ব আপোনালোকে এনেদৰে। এতিয়া মই এইটো যিটো কুহুম বুলি কয় কণী, অলপ ঠাণ্ডা হ'বলৈ দিলোঁ, মানে কাৰণটো সেইটোৱে, বেলেগ একো কাৰণ নাই, একেলগে মই ভাঙি ল'ব পাৰিলোঁ এদিন। চ' এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু এটা কালাৰ হ'বৰ কাৰণে মই হালধি অলপ দি দিম ধুনীয়াকৈ। আৰু যিহেতু অলপ ইয়াত পানী প্ৰয়োজন, অলপমান পানী প্ৰয়োজন হ'ব। চ' মই সেইকাৰণে গৰম পানী অলপ এড কৰিম, বেছি নহয় অলপমান পানী এড কৰাৰ পিছত ধুনীয়াকৈ মঠি থাকিব আপোনালোকে এনেদৰে ধুনীয়াকৈ। দেখিছেনে ধুনীয়াকৈ মঠি ল'লোঁ, এইটো টাইট হৈ গ'ল পূৰা জোখত। আপোনালোকে যিমানটো জোখত খাই ভাল পায় সিমানটোকে বনাই ল'ব এনেকৈ গোল গোলকৈ। মই ইমান সৰুকৈ লৈছোঁ এনেকৈ গোটেইখিনি, এনেকৈ এইখিনি গোটেইখিনি হৈ গ'ল মোৰ এনেকৈ। প্ৰথমতে মই গোল কৰি লৈছিলোঁ, অলপ ভাল নালাগিলে, এতিয়া অলপ চেপেটা কৰি দিছোঁ আপোনালোকে দেখিছে চেপেটা। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 10টা হৈ গ'ল। আপোনালোকে চাই থাকক কেনেদৰে বনাওঁ, ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব। গ'ল চ' ফাইনেলি মোৰ তেল গৰম হৈ গ'ল, এতিয়া এক এককৈ দি দিলোঁ ধুনীয়াকৈ এইকেইটা। আপোনালোকে নিসিজালৈকে লুটিয়াই নিদিব, নহ'লে ভাগি যোৱাৰ চান্স আছে। চ' সিজালৈকে আপোনালোকে অপেক্ষা কৰক, আপোনালোকে অপেক্ষা কৰিব, ময়ো কৰিছোঁ। চ' আগলৈ চাই থাকক ভিডিঅ'টো কেনেকৈ। এটা চাইড সিজিছে যেন লাগিছে দেই, আপোনালোকে চাওকচোন। অঁ সিজিছে ধুনীয়াকৈ, এতিয়া মই লুটিয়াই দিছোঁ। ধুনীয়াকৈ সিজি গৈছে, এইটো দেখিছেনে ৰঙচুৱা হৈ গ'ল। এনেকৈ ভাজিব আপোনালোকে, আৰু এটা চাউণ্ড দিব এনেকৈ, মাত দিয়ে এনেকৈ ফচফচীয়া হৈ যায়। ভিডিঅ'টো আগলৈ চাই থাককচোন আৰু। এইখিনি ধুনীয়াকৈ সিজি গ'ল, এতিয়া মই এইখিনি নমাই দিম। দেখিছেনে ধুনীয়াকৈ ৰঙা ৰঙা হৈ গ'ল, আৰু বাকীকেইটা ভাজি আছোঁ আপোনালোকে চাই থাকক। এইখিনি আপোনালোকে দেখিছে কি ধুনীয়াকৈ ৰঙা হৈ গ'ল, সিজি গ'ল। মই ভাঙি দেখুৱাইছোঁ আপোনালোকক, এইটো ভাগিও গৈছে কিমান ফচফচীয়াকৈ। আপোনালোকে বনাই খাব এনেদৰে। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো নতুন যদি ছাবস্ক্ৰাইব কৰি দিব। লগতে নটিফিকেশ্যন বেল আইকনটো মানে ঘণ্টা বাটনটো দবাই দিব যাতে অন্য ভিডিঅ'লে পায়। আৰু এইটো দেখিছে কি মজা লাগিব, ভাবকচোন বাৰু, টমেটো চচ হওক বা চিলি চচ হওক চাহৰ লগত খায়। চ' ভিডিঅ'টো আজিলৈ ইমানেই, যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ শ্বেয়াৰ কৰি দিব। থেংক ইউ।